Hey guys, welcome back to my YouTube channel. নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছো গাজৰৰ বৰফি। যেহেতু আপোনালোকে ঠাণ্ডাল আৰু টাইটেল চাই গমে পাইছে, হয় একেবাৰে কম বস্তু আৰু একেবাৰে কম সময়তে মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছো গাজৰৰ বৰফি। বলক তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো অকমান স্কিপ নকৰাকৈ আৰম্ভ কৰো। আৰু যদিহে মোৰ এই ৰেচিপিটো চাই ভাল পায় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক, কমেন্ট, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। বলক গাজৰৰ বৰফি বনাবৰ বাবে মই তিনটা গাজৰ এনেদৰে গ্ৰেছ কৰি লৈছো আৰু গাজৰখিনি দেখিছে মই কিমান মিহিকৈ গ্ৰেছ কৰিছো আৰু গ্ৰেছ কৰি মই ইয়াৰ পানীখিনি পেলাই দিছো। এতিয়া মই এখন কেৰাহী পাতি লৈছো। ইয়াতে 3 টেবুলস্পুন ৰিফাইন অইল ব্যৱহাৰ কৰিছো। যেহেতু আজি ঘি ব্যৱহাৰ নকৰাকৈ বৰফি বনাম বুলি কৈছো, সেইবাবে মই ইয়াতে 3 টেবুলস্পুন ৰিফাইন অইল দিছো আৰু তেলখিনি অকমান গৰম হৈ অহাত মই ইয়াতে বাদামকেইটা ভাজি লৈছো। এতিয়া মোৰ বাদামকেইটাও ভজা হৈ গ'ল। এইকেইটা মই এতিয়া নমাই লৈছো। এতিয়া মই গাজৰখিনি গৰম হৈ থকা তেলখিনিতে দি দিছো আৰু এইখিনি ভালদৰে ভাজি লৈছো। গাজৰখিনি কমি অহালৈ অৰ্থাৎ গাজৰৰ পানীখিনি একেবাৰে শুকাই যোৱালৈ মই গাজৰখিনি ভাজি লৈছো। এয়া দেখিছে গাজৰখিনি ভজা হৈ গ'ল। ইয়াৰ পানীখিনিও শুকাই আহিছে আৰু এইখিনিও কমি আহিছে। এতিয়া মই ইয়াতে 1 কাপ চেনি দি দিছো। চেনিখিনি একেলগে মই গোটেইখিনি দি দিয়া নাই, ইয়াত মই অকমান চেনি দি গৈছো। এনেকৈ মই অকমানকৈ চেনিখিনি দি মই এইখিনি ভাজি লৈছো আৰু চেনিখিনি গলি অহালৈ ভাজিছো। এয়া দেখিছে চেনিখিনি গলি অহা আৰম্ভ হৈ গ'ল। মই ইয়াতে এতিয়া এই বাদামকেইটা দি দিম। বাদামকেইটা মই অকমান ভাঙি লৈ ইয়াৰ বাকলিখিনি এৰুৱাই দিছো আৰু ইয়াতে মই গোটেইখিনি বাদাম দি দিয়া নাই, কেইটামান বাদাম মই বচাই থৈছো গাৰ্নিচিঙৰ বাবে আৰু এনেদৰে মই এইখিনি বাদামখিনি মিলাই লৈছো। আৰু এতিয়া মই ইয়াতে 1 কাপ গাখীৰ গৰম কৰি দি দিছো। আৰু এই গাখীৰখিনি একেবাৰে শুকাই অহালৈ মই ভাজি আছো। এয়া দেখিছে গাজৰখিনিৰ পৰা গাখীৰখিনি শুকাবলৈ ধৰিছে। এইখিনি মই এইটো সময়ত গেছটো অকমান হাই ফ্লেমত দি অকমান বেছিকৈ ভাজি লৈছো যাতে একেবাৰে গাখীৰখিনি শুকাই যায়। এয়া দেখিছে গাজৰখিনিৰ পৰা গাখীৰখিনি একেবাৰে শুকাই গ'ল। এতিয়া মই গেছটো অফ কৰি অকমান ঠাণ্ডা কৰি লৈছো। অকমান ঠাণ্ডা হৈ অহাৰ পাছত মই এইখিনি এখন কাঁহীত উলিয়াই লৈছো। এইখনত মই এনেদৰে হেতাখনৰ সহায়ত লেটিয়াই দিছো যাতে বৰফি কাটিবলৈ সহজ হয়। এনেদৰে মই কাঁহীখনত লেটিয়াই লোৱাৰ পাছত এইখিনি আধা ঘণ্টাৰ বাবে ফ্ৰিজত মই ভৰাই থৈছো যাতে এইখিনি অকমান টান হৈ যায়। এয়া আধা ঘণ্টাৰ পাছত এয়া বৰফিখিনি টান হৈ গৈছে আৰু এনেদৰে মই বৰফি কাটিবলৈ আৰম্ভ কৰিছো। এনেদৰে মই ষ্ট'ৰ পিছত গোটেইখিনি বৰফি কাটি ল'লো। আপোনালোকৰ মন পচন্দ নহয় যিকোনো হিচাপত আপোনালোকে বৰফিখিনি কাটিব পাৰে। আৰু এয়া হৈ গ'ল গাজৰৰ বৰফি ৰেডি। এয়াই আছিল একেবাৰে সাধাৰণ আৰু সহজ ৰেচিপি গাজৰৰ বৰফি। আশা কৰিছো আপোনালোকে এই ৰেচিপিটো চাই ভাল পালে আৰু যদিহে এই ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এবাৰ ঘৰত ট্ৰাই কৰি চাব
আৰু কেনেকুৱা হৈছে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদিহে এই ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আগলৈ আহিব লগা ভিডিঅ'বোৰৰ লগত আপোনালোক জড়িত হৈ থাকে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ